স্বাগতম জানাইছো আপোনালোকক অন্য এটা ভিডিঅ'লৈ। আজি আপোনালোকৰ ওচৰত কেইযোৰমান বোৱা মেখেলা চাদৰ দেখাম। যদি আপোনালোকে ল'ব বিচাৰে আমাৰ হোৱাটছআপ নাম্বাৰ যোগাযোগ কৰিব। আমাৰ হোৱাটছআপ নাম্বাৰটো দিয়া আছে 8822847688। গতিকে এই নাম্বাৰটোত আপোনালোকে হোৱাটছআপত অনলাইন যোগেদি ল'ব পাৰিব, কণ্টেক্ট কৰিব। এতিয়া ধুনীয়া যোৰা দেখাব লৈছোঁ, এইটো যোৰা চাওকচোন। এইটো যোৰা পলিপাট, হেণ্ডমেড পলিপাট, অৰ্থাৎ তাঁতশালত বোৱা পলিপাট যোৰা, আৰু নীলা ৰঙত ধুনীয়াকৈ বুটা বছা আছে। চাওকচোন, গুণা আৰু সূতাৰ কাম কৰা আছে, ডাৰ্ক ব্লু কালাৰ। এই কাপোৰযোৰ পিন্ধি বহুত ভাল পাব, গৰমত পিন্ধিও ভাল পাব, পাটৰ কাপোৰৰ যোৰাই লাগিব দেখাত, আৰু দেখিবলৈও ধুনীয়া হয়। কাপোৰযোৰ আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব মাত্ৰ 1200 টকাত। চাওকচোন, চাদৰখন দেখুওৱা হৈছে। এইখন হ'ল ইয়াৰে মেখেলা, মেখেলাখনতো ধুনীয়াকৈ বুটা বছা আছে। এখন মেখেলা আৰু ছাইড পটি আছে কাপোৰযোৰত, আৰু ব্লাউজ পিচ আছে লগত। ছাইড পটি হ'ব এইকেইটা, আৰু ব্লাউজ পিচটো হ'ব চিম্পুল। যদি আপোনালোকে ভাল পাইছে কাপোৰযোৰ, স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নাম্বাৰত যোগাযোগ কৰিলে হ'ল। নেক্সট আৰু এটা যোৰা দেখাম আপোনালোকৰ ওচৰত। এইটো এটা বহুত ধুনীয়া, দুটা কালাৰত বোৱা হয়। চাওকচোন, এই কাপোৰ আমাৰ পৰা অনলাইন যোগেদি ল'ব পাৰিব। চাওকচোন, বহুত ধুনীয়া হয়। এইটো এটা বোৱা পলিপাট যোৰা হয়, আৰু এইখন চাদৰ ইয়াৰ আচলটো য়েল্ল' কালাৰ। এখন মেখেলা, মেখেলাখনৰ তলৰ পাত্তাটো য়েল্ল' কালাৰে হ'ব, আৰু কাপোৰযোৰ যথেষ্ট ধুনীয়া, গৰমত পিন্ধি ভাল পাব। এয়া চাওক, এখন মেখেলাখন আৰু ছাইড পটি আছে 6টা চাদৰখনৰ, আৰু এইটো হ'ব ব্লাউজ পিচ। কাপোৰযোৰ আপোনালোকে আমাৰ পৰা মাত্ৰ 1200 টকাত। নেক্সট এটা যোৰা দেখাম আপোনালোকক। এইটো এটা বহুত ধুনীয়া যোৰা পলিপাট, হেণ্ডমেড পলিপাট, ৰেড কালাৰত বহুত ধুনীয়াকৈ বুটা আছে। এইকেইটা ছাইড পটি হ'ব, আৰু লগত থাকিব মেখেলা, এখন মেখেলা। আহল বহল হ'ব, পলিপাটত বোৱা পাটৰ কাপোৰৰ দৰে লাগিব দেখাত। কাপোৰযোৰ আপোনালোকে আমাৰ পৰা মাত্ৰ 1200 টকাত ক্ৰয় কৰিব পাৰিব। এইটো চাওকচোন ব্লাউজ পিচ। নেক্সট এটা ধুনীয়া এচি কটন যোৰা দেখাব লৈছোঁ, নুনি পাটত মাছৰাইজ বোৱা, আৰু এইটো একেটা ছাইড পটি হয় চাদৰখনৰ, আচলটো স্কাই ব্লু। কাপোৰযোৰ বহুত ধুনীয়াকৈ বোৱা হৈছে, গৰমত পিন্ধি বিৰাট ভাল পাব। চাওকচোন, এয়া ডাঙৰ বুটাৰ কাম কৰা আছে, আৰু মাজত সৰু বুটাৰ দিয়া আছে। চাওক, যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ। আপোনালোকে এই কাপোৰযোৰ আমাৰ পৰা ক্ৰয় কৰিব পাৰিব মাত্ৰ 1800 টকাত, 1800। চাওক, লগত থাকিব এইখন মেখেলা। বুটাবিলাক নতুন ডিজাইনত দিয়া হৈছে। এয়া চাওক মেখেলাখন, ছাইড পটি ব্লাউজ পিচ আছে কাপোৰযোৰৰ লগত। এয়া ছাইড পটি হ'ব। মুঠতে কাপোৰযোৰ যথেষ্ট ধুনীয়া হয়। আপোনালোকে ক্ৰয় কৰিব বিচাৰিলে এইটো যোৰা ঘৰত বহিয়ে ক্ৰয় কৰিব পাৰিব। এয়া চাওক ব্লাউজ পিচ, আৰু অলপ বুটা থাকিব ব্লাউজ পিচটোত। এইটো এটা বহুত ধুনীয়া, চাওকচোন, স্কাই ব্লু কালাৰত পিংক আৰু গোল্ডেন বুটা থকা এখন চাদৰ। এয়া সৰু বুটা আছে চাদৰখনত, আৰু ডাঙৰ বুটা আছে। এইখিনি ডাঙৰ বুটা আছে, সৰু বুটা আছে, যথেষ্ট ধুনীয়াকৈ বোৱা হয়। এইটো এচি কটন যোৰা, এখন হ'ব ইয়াৰে মেখেলা। মেখেলাখনো আহল বহল থাকিব, ছাইড পটি থাকিব চাদৰখনত লগত। এয়া চাওক মেখেলাখন, আৰু এয়া ছাইড পটি, আৰু এইটো হ'ব ব্লাউজ পিচ। কাপোৰযোৰ আপোনালোকে আমাৰ পৰা মাত্ৰ 1800 টকাত ক্ৰয় কৰিব পাৰিব এচি কটন যোৰা। আৰু এটা বহুত ধুনীয়া যোৰা দেখাব লৈছোঁ, চাওকচোন। এইটো এটা এচি কটন যোৰা, ব্লেক কালাৰ, গছ বুটা ডিজাইন দিয়া হৈছে, আৰু এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা মাত্ৰ 2000 টকাত ক্ৰয় কৰিব পাৰিব। বহুত ধুনীয়া, চাওকচোন, এনেদৰে বুটা বছা হৈছে কাপোৰযোৰত। স্কাই ব্লু আৰু গোল্ডেন বুটা আছে, মাজভাগত গছ বুটা, আৰু এইখন হ'ব ইয়াৰে মেখেলা। মেখেলা ছাইড পটি ব্লাউজ পিচ গোটেইবিলাক আছে কাপোৰযোৰৰ লগত। চাওকচোন, এইখন হ'ব ইয়াৰে মেখেলা। ইয়াৰ ছাইড পটি আছে, এইকেইটা ছাইড পটি গুণাৰ কাম কৰা আছে, বগা মিনা কৰা আছে, আৰু ব্লাউজ পিচটো হ'ব স্কাই ব্লু কালাৰিং হ'ব, কাৰণ স্কাই ব্লু কালাৰ বুটা বছা আছে কাৰণে ব্লাউজ পিচটো স্কাই ব্লু। 2000ত ক্ৰয় কৰিব পাৰিব। আৰু এটা ধুনীয়া যোৰা দেখাব লৈছোঁ, এইটো চাওকচোন এচি কটন। এয়া চাওক, বহুত ধুনীয়া হয় ৰংটো, আৰু এইটো যোৰা আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব। বহুত ধুনীয়াকৈ বুটা বছা আছে, গ্ৰীণ হোৱাইট কালাৰ বুটা বছা আছে, লেভেণ্ডাৰ কালাৰৰ যোৰাটো, আৰু এইখন হ'ব ইয়াৰে মেখেলা। ছাইড পটি ব্লাউজ পিচো আছে কাপোৰযোৰৰ লগত। এয়া চাওকচোন ছাইড পটি, আৰু এইটো হ'ব ব্লাউজ পিচ। কাপোৰযোৰ আমাৰ পৰা আপোনালোকে মাত্ৰ 2000 টকাত ক্ৰয় কৰিব পাৰিব। এতিয়া আপোনালোকৰ ওচৰত ডাইট নুনি কালেকশ্যন দেখাব লৈছোঁ। এইটো বহুত ধুনীয়া নতুন কালেকশ্যন, ডাইট নুনি গ্ৰীণ কালাৰ,
হোৱাইট গোল্ডেন আৰু ব্লেক কালাৰ বুটাৰ কাম কৰা আছে। কাপোৰযোৰ আপোনালোকে আমাৰ পৰা মাত্ৰ 2300 টকাত ক্ৰয় কৰিব পাৰিব। মাজত এনেকৈ গেৰ ডিজাইন থাকিব, বহুত ধুনীয়া হয়তো ডাইটনুনি যোৰা। আৰু চাদৰখন এনেকৈ গেৰ আৰু এইখন হ'ব ইয়াৰে মেখেলা। চাওকচোন মেখেলাখনো আহল বহল পাব আপোনালোকে। আৰু ছাইড পটি আছে, ব্লাউজ পিচ আছে লগত। এয়া চাওক ব্লাউজ পিচ আৰু ছাইড পটি। ছাইড পটি কেইটা 6টা আৰু এইটো ব্লাউজ পিচ লগত এটা ছাইড পটি থাকিব। নেক্সট আৰু এটা যোৰা দেখাম। এইটো এটা আৰু এটা বহুত ধুনীয়া যোৰা চাওকচোন। পেৰট গ্ৰীণ, ডাৰ্ক পেৰট গ্ৰীণ কালাৰ, ৰেড গোল্ডেন ব্লেক বুটা দিয়া হৈছে। এইটো ডাইটনুনি যোৰা, মাজত এনেদৰে ডিজাইন থাকিব, গেৰ ডিজাইন। আৰু কাপোৰযোৰ কালাৰ বহুত ধুনীয়া লাগিব চাওকচোন। এইটো যোৰা, এই ডাইটনুনি যোৰাটো আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব মাত্ৰ 2300 টকাত। লগত থাকিব এখন মেখেলা, মেখেলা ছাইড পটি ব্লাউজ পিচ গোটেইবিলাক আছে। আৰু ইয়াৰে ব্লাউজ পিচটো হ'ব হেভি। এখন চাওক মেখেলাখন আৰু ছাইড পটি আছে এইকেইটা, আৰু ব্লাউজ পিচটো হ'ব গোটেই গাত বুটা থকা। এইটো হেভি এটা ব্লাউজ পিচ থাকিব। কাপোৰযোৰ আপোনালোকে আমাৰ পৰা 2300 টকাত ক্ৰয় কৰিব পাৰিব। আৰু এটা যোৰা দেখাব লৈছোঁ, এইটো সৰু সৰু বুটা থকা এটা ডাইটনুনি যোৰা। এইটো যোৰাও বোৱা হয়। এয়া চাওক একেটা হ'ব ছাইড পটি, আৰু এয়া চাদৰখন, চাদৰখন চাওক ডুৱেল কালাৰ, দুটা কালাৰত বোৱা হৈছে। ৰাণী পিংক আৰু য়েল্ল' কালাৰত বোৱাৰ কাৰণে এনেদৰে ডুৱেল কালাৰ ফুটি উঠিছে। এয়া ছাইড পটিকেইটা আৰু এই কাপোৰযোৰ চাওকচোন, বহুত ধুনীয়া লাগিব যেতিয়া এনেকুৱা এটা যোৰা আপোনালোকে পিন্ধিব। এইবিলাক বুটাবিলাক বেঙুনীয়া আৰু হালধীয়া সোণালী ৰঙৰ বুটা দিয়া হৈছে। লগত থাকিব মেখেলা, এখন মেখেলা আৰু ব্লাউজ পিচটো ইয়াৰে হেভি হ'ব, গোটেই গাত বুটা থাকিব ব্লাউজ পিচত। চাওক এখন মেখেলাখন আৰু এইটো ব্লাউজ পিচ, ব্লাউজ পিচ গোটেই গাত বুটা আছে, ধুনীয়াকৈ বুটা দিয়া হৈছে ব্লাউজ পিচটো। এনেদৰে বোৱা হৈছে ব্লাউজ পিচটো আৰু এখন মেখেলা। এইটো যোৰা 2300 টকাত ক্ৰয় কৰিব পাৰিব। নেক্সট আপোনালোকক এটা বিৰাট ধুনীয়া স্কাই ব্লু কালাৰ ডাইটনুনি যোৰা দেখাইছোঁ। সূতা আৰু সূতাৰ কাম কৰা, চৰি গুণাৰ কাম কৰা নহয়, বহুত ধুনীয়া চাওকচোন। এখন চাদৰখন আৰু এইকেইটা ছাইড পটি, 6টা ছাইড পটি। চাদৰখন বহুত ধুনীয়া কালাৰ। আৰু কাপোৰযোৰ আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব। ইয়াৰ লগত ছাইড পটি আছে, মেখেলা আছে, ব্লাউজ পিচ আছে। চাওকচোন এখন মেখেলা, এখন মেখেলা আহল বহল হ'ব, যথেষ্ট আহল বহল থাকিব। ফুল আছে মেখেলাখনতো ধুনীয়াকৈ, আৰু ছাইড পটি আছে লগত। চাদৰখনৰ ছাইড পটি আছে আৰু ব্লাউজ পিচত এটা ছাইড পটি। এইটো যোৰা আমাৰ পৰা আপোনালোকে 2300 টকাত ক্ৰয় কৰিব পাৰিব। এতিয়া আমি আপোনালোকৰ ওচৰত এচি কটন কালেকশ্যন দেখাম। এচি কটন এয়া চাওকচোন 1600, মাত্ৰ 1600 টকাত ক্ৰয় কৰিব পাৰিব। বহুত ধুনীয়া এটা যোৰা এচি কটন, নুনিপাত আৰু মাছৰাইজ বোৱা, কালাৰটো বহুত ধুনীয়া। এইখন হ'ল চাদৰ, এয়া চাওক এনেদৰে বোৱা হৈছে এইখন চাদৰ। আৰু লগত থাকিব মেখেলা, এইখন হ'ব মেখেলা। মেখেলাখনতো বহুত ধুনীয়া ডাঙৰ ডাঙৰ বুটা দিয়া হৈছে, আহল বহল হ'ব মেখেলাখন। আৰু পিন্ধি বহুত ভাল পাব, গৰমত পিন্ধি ভাল পাব, বেছিকৈ এচি কটন যিহেতু। এয়া ছাইড পটি আৰু এইটো ব্লাউজ পিচ, কালাৰ বহুত ধুনীয়া হয়। যদি আপোনালোকে ল'ব বিচাৰে এইটো যোৰাও ল'ব পাৰিব। আৰু এটা ধুনীয়া এচি কটন যোৰা দেখাইছোঁ, এয়া চাওকচোন গ্ৰীণ কালাৰ আৰু তাতে গছ বুটা ডিজাইন, গোল্ডেন গুণা আৰু ব্লেক কালাৰ সূতাৰ আছে। এয়া চাওক মাজভাগত আকৌ সৰু সৰু পিংক, হোৱাইট আৰু ব্লেক কালাৰ বুটা দিয়া হৈছে। এযোৰ এযোৰ এচি কটন যোৰা পিন্ধি বহুত ভাল পাব গৰমত, এনেদৰে গুণাৰ কাম কৰাও আছে। চাওকচোন এইখন চাদৰখন আৰু লগত এইকেইটা ছাইড পটি থাকিব। এইখন হ'ব মেখেলা, মেখেলাখন আহল বহল থাকিব আৰু ওপৰত সৰু বুটা আৰু ডাঙৰ বুটা থাকিব। এইখন মেখেলা, লগত ছাইড পটি আছে আৰু ব্লাউজ পিচ আছে কাপোৰযোৰত। এইটো ব্লাউজ পিচ হ'ব, ব্লাউজ পিচটো চিম্পল হ'ব, এটা ছাইড পটি থাকিব। কাপোৰযোৰ আপোনালোকে আমাৰ পৰা মাত্ৰ 1600 টকাত ক্ৰয় কৰিব পাৰিব। এইটো এটা যথেষ্ট ধুনীয়া বেবী পিংক কালাৰ, এইটো এটা এচি কটন যোৰা, নতুন কালেকশ্যন হয়। আৰু এইকেইটা দেখিছে নহয় তলত ছাইড পটি হয়, 6টা ছাইড পটি আৰু এইখন চাদৰখন। বিৰাট ধুনীয়াকৈ বুটাৰ কাম কৰা আছে আৰু মাজৰ ভাগত সৰু সৰু বুটা দিয়া হৈছে চাদৰখনৰ। এয়া চাওক সৰু সৰু বুটা দি বুটা বচা হৈছে চাদৰখনত, আৰু আচলটোত ডাঙৰ বুটা আছে। এয়া চাওক বহুত ধুনীয়া লাগিব যদি আপোনালোকে এটা যোৰা পিন্ধে, বিশেষকৈ আচলটো বহুত ধুনীয়া চাওকচোন। এইটো মাত্ৰ 1600 টকাত এইটো যোৰা আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব। লগত থাকিব মেখেলা, ব্লাউজ পিচ আৰু ছাইড পটি।
এখন হব মেখেলা, ইয়াৰে মেখেলাখনো ধুনীয়া বেবি পিংক কালারে হব। আৰু ব্লাউজ পিসটো সিম্পল হব, এটা সাইড পটি থাকিব। এটো ব্লাউজ পিসটোত অলপ বুটাও থাকিব, অলপ বুটা থাকিব, হাতত ডিজাইন কৰিব পাৰিব। এটো চাওক, এটো এটা নতুন জোড়া এসি কটন, চাওকচোন বহুত ধুনীয়া কালার হয়। এখন চাদৰখন হব, তারপর ইয়ার লগত এয়া সৰু সৰু বুটা আছে, চাদৰখনৰ মাজভাগত সৰু সৰু বুটা থাকিব আৰু আসলটো ডাঙৰ বুটা থাকিব। এটো এসি কটন জোড়া, আপনাদের যদি লব বিচাৰে ক্ৰয় কৰিব পাৰিব আমাৰ পৰা, বহুত ধুনীয়া হয় চাওকচোন। এটো আসলটো আৰু চাদৰখনৰ মাজত সৰু সৰু বুটা আছে, তাৰছ মেখেলা আছে লগত। এখন হব মেখেলা আৰু ব্লাউজ পিস সাইড পটিও আছে কাপোৰযোৰত। ব্লাউজ পিসটো সিম্পল হব, এখন মেখেলাখন এয়া চাওক সাইড পটি এটা থাকিব ব্লাউজ পিসত। কাপোরজোর আপনাদের আমার পর মাত্র 1600 টাকাত ক্রয় করব পাৰিব। এটা পেরট গ্রিন কালার এসি কটন জোড়া, এই জোড়াটো আপনাদের আমার পর ক্রয় করব পাৰিব মাত্র 1600 টাকাত, 1600। এইটা সাইড পটি হব আর কাপোরজোর চাওকচোন, সরু বুটা আর ডাঙর বুটার কাম করা আছে। এইখান চাদরখন এয়া চাওক, এইখানে সরু সরু বুটা আছে আর এই আসলটো ডাঙর বুটার কাম করা আছে। এনেদরে ডাঙর বুটা থাকিব, সরু ডাঙর বুটা দিয়ে বোয়া হয়েছে কাপোরজোর, বহুত ধুনিয়া কালার। তারপর মেখেলা আছে লগত, এখন হব মেখেলা, সাইড পটি আছে, সিম্পল সাইড পটি থাকিব, ব্লাউজ পিসটো উকা থাকিব। এটো ব্লাউজ পিস উকা হব। আপনার যিকেজোর কাপড় দেখালো, যদি আপনাদের পছন্দ করেছে আমার হোয়াটসঅ্যাপ নাম্বার 8824768 নাম্বারট যোগাযোগ করব। আপনাদের কিছু ঠাইত ক্যাশ অন ডেলিভারি ব্যবস্থায় লোক পাব, নাইবা অনলাইন পেমেন্ট করব পাৰিব। গতি ভিডিওটো আপনাদের শেষরলে চার আপনার সকলকে ধন্যবাদ জানাই, ইয়াতে আমি ভিডিওটো সমাপ্ত করছো। ধন্যবাদ।